ভাবলে দি যে মানুষ না থাকে মো কিছুমান মিজাজ তো গরম হয়ে যায়গে। শুন মানে সদায় কই থাকো যে মোর কারণে তেলত নেভাজিবা, রুটি তেলত নেভাজিবা, শুকান রুটি বনাবা না, সে তেলত ভাজি থই দিছে। ভাবিছিল আচার অকন খাম, নাই আচারও সেয়া দেখিছো বটলটো আছে, আচার হোক তলিত আম দুটুকুরমান পড়ে আছে গোটেই বটল তেলেই। আরে সেইখিনি তেল হলে মোর 15 দিন যাব, খা হ। এজনী গোল কত ভাত খাও সেই দুটা আড়াইটা বজাত, রাতেপা বেলা সেই দুখন রুটি খাও, নাই নিল খাব তেনেকি। মানে তেলত ভজা রুটি খায় নেকি জানে মই না খাও বলি। কিয় চিঞৰি আছিলে, মানুহজনী নেদেখিলে হবলে থাকিবই নোৱাৰে। কেনেকে পাৰিম, কেনেকে থাকিব পাৰিম? এ নেমু কিটা ছিঙি আনিলো, দুপৰীয়া দালিত নেমু চেপি দিম। দালিত নেমু চেপি দিবা? অঁ। হ্যাঁ, এই যে আচাৰৰ বটলটো যে থৈছা, কি কৰিবলৈ থৈছা? সেইটো সেইটো তো আচাৰ নাই, গোটেই সোপা দেখোন তেলেই। এতিয়াই গৈ বেলেগ বটল এটাত অজৰাই পেলোৱাগে। হব বাৰু, মই থম। হব বাৰু নহয়, থবই লাগিব। এই আম দুটুকুৰমানত অকণমান লাগি থাকিলে নহয়, তেল অকণমান লাগি থাকিলে নহয় ন? এই আছিলে নহয়, খাওঁতে খাওঁতেহে নাইকিয়া হৈছেগে। ডুব খাই থাকিব লাগিব, তাৰমানে আম কিটুকুৰ তেলত ডুব খাই থাকিব লাগিব ন, তেতিয়াহে আচাৰখিনি ভাল হৈ থাকে। আপুনিনো কি জানিব? মই কি জানি, হয়ো কথাটো নোহোৱা নহয় দে, ভাল কথা এটা কলি, মই কিডাল জানিম ন? হে মই নাজানো, বজাৰ তহঁতে কৰ, তহঁতে বজাৰ কৰ নে মই কৰোঁ? মুখেদি যি আহে কৈ দিলেই নহব, বুঝ? যা অজৰাই পেলাগে বটলটো। হব মই অজৰাই থম। অজৰাই থম নহয়, মই মুঠতে অজৰ দেখিবলৈ পাব লাগিব। হেৰা শুনিছানে, হেৰা কেনি গলগে, এইবিলাকক কথা কোৱাতকে নকোৱাই ভালে, নিজে কৰাই ভাল। কে লৈ আছে ইহঁত নহয়, গাটো ধুই আহিছো, তেলৰ বটলটো যে দিব লাগে সেইটোও খবৰ নাই, সব নিজে নকৰিলে তাৰমানে কৈছো নহয়, এনেই ঘৰখনত এনেই থাকে, এনেই থাকে। এইবিলাক প্লাষ্টিকৰ বটল, নিজে নিজে কৰাই পাল। ছাগলীজনী আছে, পোৱালিকিটা নাই, এতিয়া ক'ত বিচাৰি ফুৰিমগে বাৰু? ইমান ৰ'দত মানুহজনক ক'লো গা ধুবলৈ যোৱাৰ আগতেতো ছাগলীকেইজনী চাই ল'ব পাৰিলেহেঁতেন, নাই তেওঁ কাম বন নাই নহয়, গা ধুবলৈহে উৎসাহ। কেনি গলাহে, ইমান পুৰণি উঠিছে। বৰ্তা কি হল আকৌ?
মই এতিয়া কি কৰো আৰু কচোন, ইছ মই মৰিমে কি মই থাকিব পৰা নাই, পুৰণিত মই থাকিব পৰা নাই মা, ওই বৰমাজনীও যে নহয় ঘৰত নেথাকে, কতো বাৰু মই বিচাৰি যাওঁ মানুহজন জানেনে হৈছে কি, মই ছাগলীকেইটাহে বিচাৰি গৈছিলো, এতিয়াহে দেৱনী পুৰণিটো অকণমান কমিছে, মৰি থাকিলহেঁতেন এতিয়া দেই, এইবিলাকো ঘৰত নাথাকে, কি হ'ল বাৰু মোৰ আজি, হে কমিছে যদিও সম্পূৰ্ণ কমা নাই, হেৰি কি হৈছে আপোনাৰ, কি হৈছে কি হৈছে, গৈছিলি কলৈ, হে গৈছিলি কলৈ বাৰু কচোন, এই ছাগলীকেইটা বিচাৰি গৈছিলো, ছাগলী বিচাৰি ইমান সময় লাগে ছাগলী বিচাৰি, আৰু মই গাটো ধুই আহিলো, আহি এই এই তাতে তেলৰ বটলটো যে আছিল তাৰ পৰা তেল অকণ আনি পেলাই সানিলো, সনাৰ পিছত এই ইমান পুৰণি, মই যেন জীয়াই নাথাকিম তেনেকুৱা লাগিছে, এই সেই বটলত যে আছিল, ওৱাই বাপ ৰে মোৰ এনেকুৱা লাগিছিল, এতিয়াও আছে পুৰণিটো অলপ অলপ শেষ হোৱাই নাই, অলপ ভাল পাইছো, আপুনি এইটো এইটোৰ পৰা সানিছো, খালে কিয় আপুনি বাৰু এইটো বটলৰ পৰা তেল সানিব লাগে নে, আপুনি এই দেখোন কৈছিলে আচাৰৰ বটলৰ তেলখিনি অজৰাই থ, মই আচাৰৰ বটলৰ তেলহে অজৰাই থৈছিলো, কি অটো খালি